ভারতীয় জনতা পার্টির সদস্যতা অভিযানের তারিখ আকো বৃদ্ধি করা হয়েছে। আর সবিশেষ আমি জানিম পল্লব লোচন দাস ডাঙরিয়ার আপনার আমি জানিব বিচারিম তৃতীয় পর্যায়ের সদস্যতা অভিযান, দুটা পর্যায়ের সদস্যতা অভিযান ইতিমধ্যে সামরণি পড়েছে বলে জানাইছে। ভিডিও কনফারেন্সিং যোগে মুখ্যমন্ত্রী সকল সাক্ষাৎ করেছে বলে আমি জানিব পারিছো, সবিশেষ আপনার জানিম। আমি খুব আনন্দিত, আমার যে সদস্য ভর্তি অভিযান খুব সফলভাবে আমি করবলে সক্ষম হলো। যোৱা 2 ছেপ্টেম্বৰৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া সদস্য ভৰ্তি অভিযানৰ শুভাৰম্ভ কৰিলে আৰু 3 তাৰিখে 3 ছেপ্টেম্বৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে শুভাৰম্ভ অসমত কৰিলে, সেই দিনটোৰ পৰা আমি নিৰন্তৰ প্ৰয়াস কৰিলোঁ যে সদস্য অধিকতকৈ অধিক যাতে হয়। আজিৰ দিনত আপোনাক আমি জনাবলৈ পাই খুব আনন্দিত যে আমাৰ সংখ্যা 60,72,000 ইতিমধ্যে আমি সদস্য ভৰ্তি কৰিবলৈ সক্ষম হ'লোঁ। আমি অসমৰ প্ৰায় 126টা সমষ্টিৰ ভিতৰত 100টা বিধানসভা সমষ্টিত যোৱা ৰাতিলৈকে আমি 40,000ৰ যিটো লক্ষ্য ৰাখিছিলোঁ প্ৰতি সমষ্টিত, সেই আমি 100টা বিধানসভা সমষ্টিত পাবলৈ সক্ষম হ'লোঁ। সেইটো এটা আমাৰ দ্বিতীয় সফলতা। তৃতীয় এটা আমি চাইছোঁ বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মাৱলম্বীৰ লোকে আমাৰ সদস্য গ্ৰহণ কৰিছে, সেইটো আমাৰ কাৰণে আন এটি এটা শুভ লক্ষণ। চতুৰ্থ আমি এটা দেখিছোঁ আমাৰ বাবে খুব আনন্দৰ বিষয় যে নতুন প্ৰজন্মৰ যিখিনিৰ বয়স 35 বছৰতকৈ কম তেওঁলোকৰ সংখ্যা খুব সৰ্বাধিক, যে তেওঁলোকে আমাৰ সদস্য লৈছে। আমাৰ সম্পূৰ্ণ তথ্য 21 তাৰিখৰ দিনাখন আমাক ৰাষ্ট্ৰীয় সমিতিয়ে প্ৰেৰণ কৰিব। আমি সমষ্টি অনুসৰি প্ৰত্যেকগৰাকী ব্যক্তিৰ ফোন নম্বৰ, নাম, বয়স সকলো আমি জানিব পাৰিম। আৰু সেইসকল ব্যক্তিলৈ মাননীয় মুখ্যমন্ত্ৰীৰ এটা আগ্ৰহ যে মাননীয় মুখ্যমন্ত্ৰী বিচাৰিছে যিহেতু তেওঁলোক আমাৰ সদস্য হৈছে, তেখেতসকলক এটা শুভেচ্ছা বাৰ্তা মাননীয় মুখ্যমন্ত্ৰী আৰু মাননীয় ৰাজ্যিক সভাপতিৰ শুভেচ্ছা বাৰ্তা আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ। কাৰণ তেওঁলোকে আমাৰ দলৰ মূল শক্তি, যিহেতু তেখেতসকলে সকলো আমাৰ সদস্য হৈছে। এতিয়া আমি তৃতীয় পৰ্যায়ত কিছু বিধানসভা সমষ্টিত আমি আৰু কাম কৰিব বিচাৰি আছে, আমাৰ লক্ষ্য আমি পাই গৈছোঁ। কিন্তু আমাৰ বিধায়কসকলো আছে, আমাৰ দলীয় সতীৰ্থসকল আছে, তেওঁলোকে বিচাৰিছে যে আমি আৰু অলপ সদস্য ভৰ্তি কৰিব পাৰোঁ নেকি, তেওঁলোকে প্ৰয়াস কৰি আছে। আমি কৈছোঁ যে আপোনালোকে যদি কৰিব বিচাৰে কৰক। আৰু এটা আমি লগতে অফলাইনো আমি মেম্বাৰশ্বিপ কৰিছোঁ। আমি দেখিছোঁ চাহ বাগিচা অঞ্চল, কিছুমান নেটৱৰ্ক নথকা অঞ্চলত য'ত তেওঁলোকে অনলাইন মেম্বাৰশ্বিপ কৰিব পৰা নাই, কাৰণ ফোন এভেইলেবল নাই। কাৰ্বি আংলং, ডিমা হাছাও, চাহ বাগিচা অঞ্চল আৰু বিভিন্ন মানে দূৰণিবতীয়া কিছুমান অৰুণাচলৰ সীমান্তৱৰ্তী অঞ্চলসমূহত তেনেকুৱা আমি বহু অঞ্চল দেখা পাইছোঁ। সেইসমূহত আমি এতিয়া অফলাইন মেম্বাৰশ্বিপ কৰিছোঁ। তো এই অফলাইন মেম্বাৰশ্বিপৰো সংখ্যা আহিব। তো আমি দুয়োটাই মিলি আশা কৰিছোঁ এটা বৃহৎ সংখ্যা আমাৰ সদস্য হ'ব, আৰু সেইটো আমি প্ৰায় 30 তাৰিখমানলৈকে এই সদস্য ভৰ্তিৰ অভিযানটো আমি কৰি থাকিম বুলি আমি ভাবিছোঁ। 100টা সমষ্টিত এতিয়ালৈ আপুনি জনোৱা মতে 100টা সমষ্টিত 40,000তকৈও অধিক সদস্য প্ৰত্যেকটো সমষ্টিত ভৰ্তি হৈছে। আৰু কালি যিখন কনফাৰেন্স হৈছে, ভিডিঅ' কনফাৰেন্সিং হৈছে বা আমি দেখিছোঁ ৰাষ্ট্ৰীয় নেতৃত্ব তাত আছে, গতিকে তেওঁলোকে কি কৈছে, এই সন্দৰ্ভত কিবা নতুন টাৰ্গেট দিয়া হৈছে নেকি তৃতীয় পৰ্যায়ৰ কাৰণে? যোৱাকালি আমাৰ যিগৰাকী ৰাষ্ট্ৰীয় সংযোজক তেওঁ বিনোদ তাৱৰী, তেখেতে এটা আমাৰ লগত ভিডিঅ' কনফাৰেন্স কৰিলে। মাননীয় মুখ্যমন্ত্ৰী মহোদয় উপস্থিত আছিল, ৰাজ্যিক সভাপতি ডাঙৰীয়া উপস্থিত আছিল, আমাৰ ৰাজ্যিক প্ৰভাৰী আছিলে, আমাৰ সংগঠনৰ আমাৰ সাধাৰণ সম্পাদক ৰবীন্দ্ৰ ৰাজু পৰা লৈ আমাৰ জিলাৰ সকলো সভাপতিসকল, আমাৰ যি সদস্যতা অভিযানৰ যি কমিটি আছিলে কমিটিৰ সদস্যসকল, আমাৰ অফিচ বিয়াৰাৰসকল, মনমানীয় সাংসদসকল, বিধায়কসকল, মন্ত্ৰীসকল সকলোৰ উপস্থিতিত এই ভিডিঅ' কনফাৰেন্স হৈছে। ভিডিঅ' কনফাৰেন্সত সকলোতকৈ ভাল লগা কথা এইটো যে বিনোদ তাৱৰে যি আমাক কৈছে যে ৰাষ্ট্ৰীয় সভাপতি জগত প্ৰকাশ নড্ডা ডাঙৰীয়া আৰু আমাৰ অমিত শ্বাহ ডাঙৰীয়া, মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু আমাৰ সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষ ডাঙৰীয়াই তেখেতসকলৰ হৈ তেখেতে আমাক শুভেচ্ছা জনাইছে, অভিনন্দন জনাইছে
আৰু কৈছে যে অসমৰ যিটো আমি লক্ষ্য নিৰ্ধাৰণ কৰিছিলোঁ ইতিমধ্যে অসমে সেই লক্ষ্য নিৰ্ধাৰিত লক্ষ্য পাবলৈ সক্ষম হৈছে আৰু বহুত পেৰামিটাৰ তেওঁলোকে ফিক্স কৰিছে যে বুথ অনুসৰি কিমান মেম্বাৰশ্বিপ হৈছে কোনটো অঞ্চলত হৈছে কি কি বৰ্গৰ হৈছে সব ডেটা আহিছে তাত কৈছে যে অসমে খুব ভাল কৰিছে গোটেই ৰাষ্ট্ৰীয় পৰ্যায়ত বুথত মেম্বাৰশ্বিপ অসমৰ খুব ভাল ফৰ্ম ফিল আপৰ পৰিমাণ সংখ্যা খুব বেছি ভাল এইবিলাক ক্ষেত্ৰত অসম এক নম্বৰত আছে বুলি কৈছে আৰু সংখ্যাৰ দৃষ্টিত যিহেতু উত্তৰ প্ৰদেশৰ সংখ্যা বৃদ্ধি হ'বই কাৰণ তেওঁলোক ডাঙৰ ৰাজ্য তেনেকৈ গুজৰাট মধ্যপ্ৰদেশ আৰু আমি সংখ্যাৰ দৃষ্টিত চতুৰ্থখন আমি সংখ্যাৰ দৃষ্টিত কিন্তু এনেই যদি চাওঁ কিমান মেম্বাৰশ্বিপ হৈছে তলত টাৰ্গেট এচিভ কৰা হিচাপেও আমি ফ'ৰ্থ নম্বৰ য'ত আমি টাৰ্গেট এচিভ কৰিছোঁ চাৰিখন ৰাজ্য এতিয়া তাৰে ভিতৰত আমি কৰিছোঁ আৰু আমাৰ মেম্বাৰশ্বিপ বুথত কৰাত আমি প্ৰথম মানে বুথ লেভেলত সকলোতকৈ পাৰ্চেণ্টেজ ৱাইজ আমাৰ সকলোতকৈ বেছি লঘু এলেকাত অলপ কম হৈ থকা বুলি আমি জানিব পাৰিছোঁ আপুনি জনাইছিলে যে কিছু কিছু এলেকাত কিছু কিছু সমষ্টিত অলপ কম হৈ আছিলে সেই সমষ্টিসমূহৰ বৰ্তমানৰ সংখ্যা কিমান আমাৰ যিসমূহ সংখ্যালঘু সমষ্টি কিছু আছে সাধাৰণতে আপুনি যদি দেখা পায় তাত আমাৰ সমৰ্থন একেবাৰে কম আমি যোৱা নিৰ্বাচনতো দেখা পাইছিলোঁ তাত আমাৰ ভোটৰ সংখ্যা খুব কম আৰু কাৰ্যকৰ্তাৰ সংখ্যাও আমাৰ কম আছে কাৰণ স্বাভাৱিকভাৱে তেওঁলোক আমাক সমৰ্থন কৰাটো আমি দেখা নাপাওঁ তথাপিও আমি চেষ্টা কৰিছোঁ তেখেতসকলৰ মাজতো সদস্যৰ সংখ্যা বৃদ্ধি কৰিবৰ বাবে আৰু এই প্ৰয়াসটো আমাৰ চলিছে বহুত জেগাত গ্ৰহণ কৰিছে কোনোবাই সেইটো কৰা নাই কিন্তু এটা প্ৰয়াস ক'তো আমি জোৰ জবৰদস্তি নকৰোঁ আমি সাধাৰণতে মানুহক কওঁ যে আপুনি দলৰ সদস্য হ'ব বিচাৰে নেকি যদি হয় প্ৰক্ৰিয়াটো আমি বুজাই দিওঁ আৰু সেই প্ৰক্ৰিয়া অনুসৰি মানুহ সদস্য হয় কিন্তু আমি দেখিছোঁ সংখ্যালঘু অঞ্চলৰ বাহিৰে বাকী কোনো জেগাত আমি কোনো অসুবিধা পোৱা নাই নিজে আগ্ৰহেৰে আহি লৈছে কিন্তু সংখ্যালঘু অঞ্চলত আমি সেই আগ্ৰহটো কম তুলনামূলকভাৱে সেইকাৰণে আমি সেইখিনিও কৰি আছোঁ চাওঁ একেবাৰে যেতিয়া শেষ হ'ব তেতিয়া আমি এনালাইচিছ কৰিম আচলতে কিমান হ'ল কিমান নাই সদস্যতাৰ ভৰ্তিৰ কথা পাতি থাকোঁতে এটা কথা আমি মনত পেলাব লাগিব যে কংগ্ৰেছেও কিন্তু কিছুদিনৰ পূৰ্বে এটা ঘোষণা কৰিছিলে যে পূজাৰ পিছতে তেওঁলোকে সদস্যতা অভিযান ভাৰতীয় জনতা পাৰ্টিৰ পিছতে কংগ্ৰেছেও আৰম্ভ কৰিব বুলি ঘোষণা কৰিছিলে এই পৰ্যন্ত কিন্তু তেনেধৰণৰ কোনো কুচকাৱাজ আমি দেখা নাই কিহৰ কাৰণে বুলি ভাবে চাওক সেইটোতো সকলোৰে এটা ইণ্টাৰনেল মেকানিজিম যে সদস্য কোন হ'ব সদস্য কাক আমি বনাম বা কেনেকৈ প্ৰক্ৰিয়াত আমি সদস্য ভৰ্তি কৰাম সেইটো সকলো দলৰ সুকীয়া সুকীয়া ব্যৱস্থা কংগ্ৰেছ দলে কেনেকৈ কৰিব বিচাৰিছেতো কংগ্ৰেছ দলে আশা কৰিব কিন্তু আমাৰ যিটো দৃষ্টিভংগী আমি আমাৰ সদস্যৰ সংখ্যা সদায় বৃদ্ধি কৰিব বিচাৰোঁ আমি ৰাইজৰ লগত থাকিব বিচাৰোঁ আৰু আমাৰ সেইটো প্ৰয়াস কংগ্ৰেছে এতিয়া কি কৰিছে তাক লৈ আমাৰ বিশেষ গুৰুত্ব নাই খালি আমি এটা কথা জানো যে উজনি অসম উত্তৰ অসম মধ্য অসমৰ বহু স্থান বা নামনি অসমতো বহুত অঞ্চলত আমাৰ কিন্তু সংখ্যা সৰ্বাধিক হৈছে খুব ভাল হৈছে মানে আমি উজনিত খুব ভাল প্ৰথমতে প্ৰচেছটো বুজোতে অলপমান মানুহে বুজা নাছিলে কেনেকৈ মিছ কল দিব লাগিব কেনেকৈ কৰিব সেইটো কিন্তু পিছত যেতিয়া আমি গোটেই টেকনিকেল ছাপৰ্টটো দিলোঁ মোটামুটি সকলোতকৈ খুব ভাল হৈছে আৰু উজনি অসমত উত্তৰ অসমত আপুনি মধ্য অসমত এনেকৈ যদি য'ত আমাৰ য'ত মানে ভোট শ্বেয়াৰটো বেছি সেইবিলাকত এক্সিলেণ্ট হৈছে খুব ভাল মানে আপুনি যদি আপাৰ উজনি অসমত চাই খুব ভাল আপোনালোকে মানে সাধাৰণতে যোৰহাটত হোৱা নাই বুলি যোৰহাট এয়া 50,000 অতিক্ৰম কৰাৰ গ'ল শিৱসাগৰ 50,000 ওচৰত পালে নাজিৰা 50,000 অতিক্ৰম কৰিলে মানে যোৰহাট লোকসভাটো আমাৰ ভাল হৈছে তো আমি আমাৰ যিসকল শুভাকাংক্ষী তেওঁলোক আমাৰ লগত আছে কিন্তু আমি পৰৱৰ্তী দিনত আৰু এইটো আমি ভাল কৰিম আৰু এতিয়া যিহেতু আমি শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিম আকৌ পুনৰ আমি মানুহৰ ঘৰলৈ যাম আকৌ লগ পাম তেওঁলোকৰ বিষয়বিলাক আমি জানিম বহুত কথা আমি বুজিছোঁ মানুহৰ আৱেগ অনুভূতি কিছুমান বিষয় কিছুমান কাম কৰিবলৈও মানুহে আমাক পৰামৰ্শ দিছে আমাৰ এই গোটেই সদস্য ভৰ্তি অভিযানত আমি বহুত অভিজ্ঞতা পাইছোঁ সেই অভিজ্ঞতাখিনি আমি ভাবোঁ 26ৰ নিৰ্বাচনত আমাক বহুত সহায় কৰিব আৰু যিটো ডেটা বেংক আমাৰ তাত আছে এই ডেটা বেংকেও আমাক বহুত সহায় কৰিব সেইকাৰণে আমি বহুত উৎসাহী খুব আনন্দিত আৰু আমি
সংগঠনটো যেন নতুন ধৰণে প্ৰাণৱন্ত হৈছে সেইটো আমি অনুভৱ কৰিছোঁ। মোৰ আপোনালৈ শেষৰটো প্ৰশ্ন, প্ৰথম কথা, যিখিনি ঠাইত কম হৈ আছিলে সদস্যতা অভিযান, তাত ইতিমধ্যে বৃদ্ধি পাইছে বুলি আপুনি জনাইছে, আৰু আমি দেখিছোঁ মুখ্যমন্ত্ৰীয়ে বিভিন্ন সময়ত আপোনাক ছ'চিয়েল মিডিয়াতে হওক, দলটোৰ লগত জড়িত হৈ থকা, এই সদস্যতা অভিযানৰ লগত জড়িত হৈ থকা ব্যক্তিসকলৰ মাজতে কিন্তু পল্লৱ লোচন দাসৰ কথা বাৰে বাৰে উল্লেখ কৰিছে যে আপোনাৰ নেতৃত্বতে সদস্যতা অভিযানটো সফল হৈছে। দলৰ বাবে আপুনি বিভিন্নখিনি প্ৰত্যেকটো সময়তে আপুনি থিয় দিছে, অনাগত সময়ত দলৰ যিকোনো এটা দায়িত্ব আপুনি বেলেগ কিবা দায়িত্ব বিচাৰিব নেকি, সেই বিষয়ে আপোনাৰ পৰা জানিম। চাওক, আপুনি ভাৰতীয় জনতা পাৰ্টীৰ যিটো প্ৰক্ৰিয়া, যিটো কাৰ্যকৰ্তা নিৰ্মাণ বা কাৰ্যকৰ্তাক দায়িত্ব দিয়াৰ যিটো ব্যৱস্থা, কাৰ্যকৰ্তাক দায়িত্ব দিয়া যায় যে কোনে কেনেকৈ দায়িত্ব পালন কৰিব, আৰু সকলোৰ বাবে এটা কাৰ্যসূচী থাকে বা কাৰ্যকৰ্তা কোনে কি দায়িত্ব পালন কৰিব সেয়া দলে নিৰ্ধাৰণ কৰে। সেই তেনেকুৱা ব্যৱস্থাত মোক এইবাৰ সদস্য ভৰ্তি অভিযানৰ আহ্বায়ক হিচাপে দিলে, ৰাজ্যিক আহ্বায়ক হিচাপে। মই নিষ্ঠাৰে মোৰ দায়িত্বখিনি মই পালন কৰিলোঁ আৰু খুব আনন্দ এইটো কাৰণে পাইছোঁ যে সকলোৱে ইমান সহায় কৰিছে। মই কিবা কৰিছোঁ বুলি ক'লে ভুল কৰা হ'ব, কাৰণ মাননীয় মুখ্যমন্ত্ৰীয়ে প্ৰত্যেক দিনাই তেওঁ নিজেও ৰাতি 12:00, 1:00, 2:00 মোক তেওঁ ফোন কৰে আৰু প্ৰত্যেক দিনে ৰিপৰ্ট লৈ যায় আজি কোনে কৰিলে, ক'ত ভাল হ'ল, দিনটোৰ কি কি হ'ল। মই দিনটোত তেওঁ 3-4 ফোন কৰে, ৰাজ্যিক সভাপতিৰ লগত যোগাযোগ কৰি তেওঁ কি কৰিছে কি নাই, সময়ে সময়ে সভা সমিতি, আমাৰ গোটেই আমাৰ প্ৰভাৰী, আমাৰ সংগঠনৰ সাধাৰণ সাংগঠনিক সাধাৰণ সম্পাদকগৰাকী বা জিলা সভাপতিলৈ বিধায়ক, সাংসদ, মন্ত্ৰী, কোনো এনেকুৱা কাৰ্যকৰ্তা মই নেদেখিলোঁ যিয়ে আমাৰ লগত যোগসূত্ৰত নাথাকিলে বা এই গোটেই অভিযানত মানে একদম উঠি পৰি নালাগিলে। এটা যেন নিৰ্বাচনতকৈও যেন ডাঙৰ এটা কিবা অভিযান আমি কৰিছোঁ এনেকুৱা এটা পৰিৱেশ আহি গ'ল, মানে প্ৰত্যেকজনে, আৰু এনেকুৱা হৈ গ'ল প্ৰত্যেকদিনা 8:00 চবেই যাতে ৱেইট কৰি থাকে, 8:00 ৰিপৰ্টটো মানে গ্ৰুপত ৰিপৰ্টটো, মোক বহুত বিধায়কে ফোন, ৰিপৰ্ট আহিলেনে, যদি কেতিয়াবা 8:15 হৈ গ'ল, 8:30 একদম ফোনৰ ওপৰত ফোন, 8:00 ৰিপৰ্ট আহে, আমি একদম ডেইলি যেন মানে আপডেট আহি থাকে যে আজি কিমান হ'ল, আজি তেনেকুৱা এটা উৎসাহৰ পৰিৱেশ। সেইকাৰণে পাৰ্টীয়ে ইমান দিছে মোক, আজি ইমান মই দায়িত্ব পাইছোঁ, সকলোৱে সহায় কৰিছে, মৰম কৰিছে, আশীৰ্বাদ কৰিছে, তাতকৈ ডাঙৰ এজন ৰাজনৈতিক ব্যক্তি বা সামাজিক জীৱনত থকা ব্যক্তিত একো নালাগে আচলতে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।